মই তাৰমানে মেডিকেলৰ পৰা আহিলোঁ। আহি মানে মোৰ মানুহজনী অসুখ হৈ আছে, তাৰপিছত মই বোলো অকণ পইচা উলিয়াম। তেনেকৈতে 3:30 বজাত ওলাই গ'লোঁ নেকি ঘৰৰ পৰা। ঘৰত গৈ পেলাই তাতে পইচাটো উলিয়াইছোঁ, মাত্ৰ উলিয়াই পেলাই মই এটিএমৰ পৰা আহি পিছদি পেলাই আহি তহঁতে সিহঁতে ক'লে কি, খুৰা এইটো আপোনাৰ হেৰি হৈছে নহয়, কাৰেকশ্যনটো কৰি যাওক, এইটো আকৌ হেৰি কৰক। তাৰপিছত মই এটিএমটো উলিয়ালোঁ, উলিয়াই পেলাই ASN ময়ে মাৰিলোঁ। মাৰোঁতে অ' খুৰা হোৱা নাই হোৱা নাই, এটিএমটো মোৰ হাতত আছে যে, পটককৈ সি মানে কাঢ়ি ল'লে, কাঢ়ি লৈ পেলাই এনেকা এনেকা কৰি আছে, পেটটো এনেকা এনেকা কৰি আছে। কৈছে মোৰ এটিএম দিয়া, দিওঁতে দিলে এটিএম, কিন্তু মোৰটো নহয়, মই চালোঁ মোৰটো নহয়, মানে বেলেগ এটা এটিএম, মানে কিবা ৰাজু চৌধুৰী নেকি বেলেগ, এই যে মোৰ এটিএম নহয়। সি তেনেকৈ কওঁতে মানে গাড়ীখনক লৈকে দৌৰ মাৰিছে, গাড়ীখন মানে আগৰ ল'ৰাটো গৈ গাড়ীখন মানে ষ্টাৰ্ট দিছে, গাড়ীখন মানে দৰ্জাটো খুলি মানে সি সোমায় আৰু। তেতিয়াই মই ধৰিলোঁ তাক, ধৰি মেলি একদম টানি লৈ আহিছোঁ, ইয়াক গাৰ জোৰ যিমান আছে মানে তাক ধৰি টানি লৈ আহি বাকী মানে গাড়ীটো লগে লগে পলাল, দৰ্জা বন্ধই কৰা নাই পিছফালৰ, মানে গাড়ীটো পলাল। তাৰপিছত এই দোকানখনৰ মাইকী মানুহ এজনী বহি আছিল থানাৰ ওচৰ এইফালে, যে তেওঁলোকৰ তাত 3 জন ল'ৰা আছিল, সেইবিলাকো আহিলে আৰু ইটো সেইটো মানে বহুত মানুহ গোট খাই গ'ল। গোট খাই যাওঁতে কিন্তু মই তাক ধৰিয়ে আছোঁ, এৰি দিয়া নাই, মানুহ কিন্তু বেলেগে মানুহ কোনো ধৰা নাই, মই ধৰি আছোঁ তাক। আপোনাক খুৰাবলৈ 3 জন কেইজন গৈছিলে? 2 জন আছিলে লগত, সেই লগৰটো আহি পেলাই মানে গাড়ী ষ্টাৰ্ট কৰিছে, ই মানে এটিএমটো লৈ পলাব আৰু, ঠিক তেনেকৈ ধৰিলোঁ মই। গাড়ীত মানে গাড়ী ষ্টাৰ্ট দিছে আৰু যাবলৈ দৰ্জাখন খুলি। আপোনাৰ ভয় লগা নাই? নাই নাই, মোক কি ভয় লাগিব, তাৰমানে মোৰ এটা হেৰি আছে কি, মোৰ যেতিয়া খং উঠিব কিবা হ'ব, মানে ঐশ্বৰিক শক্তি এটা আহি যায়, মোৰ মানে এনেই বল নাই, এনেই মানে দুৰ্বল মই, মানে একদম ঐশ্বৰিক শক্তি এটা আহি যায়। আৰক্ষীক সঞ্জাই দিলে, তাৰপিছত লগে লগে থানাত খবৰ দিলে কোনোবা এজনে, লগত দিওঁতে মানে থানাৰ মানুহজনে বোলে ধৰিছে, মই তদুপৰি ধৰি আছোঁ, কিন্তু আপোনালোক আপুনি এৰি দিয়ক, আপুনি এৰি দিয়ক, আমি আমি ধৰিছোঁ, এতিয়া থানাত লৈ আহিছে। আপোনাৰ বৰ্তমান বয়স কিমান? মোৰ এতিয়া হেৰি চলি আছে 60 ইয়াৰ, ধৰক মোৰ আৰু 7 মাহ আছে ৰিটায়াৰ হ'বলৈ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।